গরম রাজনীতি এফালে সোনাপুর হিংসাক লৈ সরকারৰ সমালোচনা খুচ্চাৰ বিৰোধী উচ্ছেদ এটা নিয়ম নীতি থব লাগে মানবতা উলংগ হব নালাগে এলি ধাক্কা দি পেলাই উলাই দিছে এটা অহান্তিকৰ পৰিবেশৰ সৃষ্টি কৰিব বিচাৰিছে এটা গুটে সিমেন্ট ফেক্টৰী যায় হেকিনি এভেকশন নকৰে কি সরকার পক্ষক জনায় আহাৰ পিছত আজি ইয়াৰ কিছুমান মানুহ ৰখাই থৈ আমাক যাবলৈ বাধা দিছে আনফালে সোনাপুৰৰ জুইত কংগ্ৰেছে ঘিউধনৰ অভিযোগ শাসকীয় দলৰ কচুতলীৰ হিংসাত্মক ঘটনাৰ আঁৰত কংগ্ৰেছ জড়িত থকাৰ অভিযোগ তুলি বিৰোধীৰ সমালোচনাত মুখৰ শাসকীয় মন্ত্ৰী ইয়াৰ মূলতে আছে কংগ্ৰেছ তেওঁলোকে আহি সেইদিনাখন দেৱব্ৰত শইকীয়া গৈছিলে আৰু তেখেতৰ উচতনিৰ কাৰণেই এই ঘটনাটো সংঘটিত হ'বলৈ পালে যোৱাকালিও কিছু সংখ্যক লোকে উচতনি দিয়াৰ চেষ্টা কৰিছে কিন্তু সফল হ'ব পৰা নাই কাৰণ ৰাইজ ওলাই আহি পেলাই বাধা দিছে কংগ্ৰেছ দল আচলতে জনজাতি বিৰোধী হয় নে নাই সোনাপুৰৰ যিখিনি জেগাত উচ্ছেদ হৈছে ন্যায়সংগতভাৱে উচ্ছেদ হৈছে সম্পূৰ্ণ জাননী দি উচ্ছেদ কৰা হৈছে আৰু এইটো ট্ৰাইবেল বেল্ট এণ্ড ব্লক ইফালে বেদখলকাৰীৰ সমৰ্থনত থিয় হোৱা কংগ্ৰেছ দলটোক জনজাতি বিৰোধী আখ্যা দি মন্ত্ৰী পীয়ুষ হাজৰিকাই ক'লে অসমৰ জনজাতীয় লোকৰ ওচৰত ক্ষমাখোজক কংগ্ৰেছে কোনোবা সন্দেহযুক্ত মানুহ বহিব তাৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা ল'ব আৰু কংগ্ৰেছে তাক বেআইনী বুলি ক'ব তাক মই ধিক্কাৰ দিছোঁ বা তেখেতলোকৰ জনজাতিসকলৰ প্ৰতি যদি ন্যূনতম মৰম আছে কংগ্ৰেছ দলে কংগ্ৰেছ দলৰ নেতাসকলে অসমৰ জনজাতীয় ব্যক্তিসকলক এই যি অপমান কৰিছে তাৰ কাৰণে তেখেতলোকক ক্ষমা খুজিবলৈকে মই অনুৰোধ জনাইছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছক উদ্দেশ্যি ক'লে কংগ্ৰেছে দুফালৰ পৰা বজাইছে ট্ৰাইবেল বেল্ট লাগে নে নালাগে কংগ্ৰেছক স্পষ্ট কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ লোকে মোক দুইফালে বজায় এবাৰ কয় যে মই মিয়াক টাৰ্গেট কৰি লৈছোঁ আকৌ যদি মিয়াৰ বাদে যদি বেলেগ মানুহক উচ্ছেদ কৰোঁ তেতিয়া কয় এওঁ খিলঞ্জীয়াক উচ্ছেদ কৰিলে আৰে দবাটো দুইফালৰ পৰা নামাৰিব দবাটো দুইফালৰ পৰা পিটি দিয়ে কংগ্ৰেছ দলে স্পষ্ট ভাষাত ক'ব লাগে যে তেওঁলোকক ট্ৰাইবেল বেল্ট এণ্ড ব্লক লাগে নে নাই উচ্ছেদস্থলীত উপস্থিত হৈ মুখ্যমন্ত্ৰীৰ স্পষ্ট ঘোষণা জনজাতীয় লোকৰ বাহিৰে আন কোনো থাকিব নোৱাৰিব ট্ৰাইবেল বেল্ট এণ্ড ব্লকত আইনৰ আওতাত কোনোবা আহিলেই দিয়া হ'ব উচ্ছেদৰ জাননী যেতিয়ালৈকে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ আইন থাকিব তেতিয়ালৈকে কংগ্ৰেছে ইয়াক বিৰোধিতা কৰিব নোৱাৰে আৰু বিৰোধিতা কৰিলেও আমি নামানো ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ